Next, আমি এটা insert part to চাও. Insert part to almost similar to Word. Word যেনেকৈ আমি তোমাৰ ভিতৰত pictures add কৰো, ইয়াতো pictures add কৰিব পাৰিম. Picture select কৰিলো, suppose documents গৈ খালি পিকখনে ইউজ কৰো suppose. দেখিছিলা মই য'ত পেজ প্লেস কৰিছিলো মই মাউসটো এক্স্যাক্টলি সেই জায়গাটোৰ পৰা তোমাৰ ফটোখন ষ্টাৰ্ট হৈ গৈছে ফটোখন নিজে সাইজটো লৈ লৈছে নিজে নিজে ফটোখনে মানে নিজৰ এৰিয়াটো কবজা কৰি লৈছে আৰু সো এতিয়া আমি ফটোখন যদি কোন মুভ কৰিব লাগে সিম্পলি এটা মুভ কৰিব পাৰিম এটা মুভৰ কাৰণে একো তোমাৰ ঝেমেলা নাই যেনেকে ওৱৰ্ডত আমি ৰেপ টেক্সট কৰিব লগা হৈছিলে যে তোমাৰ ফটোখনৰ সাৰাউন্ডিং টেক্সট খিনি কেনেকে এলাইন হ'ব এটা তোমাৰ ৰেপ টেক্সটৰ কথা নাই এটা সিম্পলি ফটোখন য'ত নিব ইচ্ছা মই তাতে নি পেলাই প্লেস কৰিব পাৰো টিপি ধৰিলে হ'ল টিপি ধৰি পেলাই মুভ কৰিলে হ'ল এতিয়া সাপোজ মোক এটা লাগে ফটোখন ৰিসাইজ কৰিবৰ কাৰণে কালি যোনটো কৈছিলো সেম কোনা এটা ধৰি পেলাই টানি দিবা ক্লিক কৰি এনেকে টানা টানা কৰবা সৰু ডাঙৰ এনেকে হৈ যাব সেম টেকনিকত ফৰমেটিং যেনেকৈ আমি কৰিছিলো ওৱৰ্ডত এক্সাক্ট সিমিলাৰলি ইয়াতেও ফৰমেটিং বুলি আছে কালাৰ বদলাব পাৰা ব্যাকগ্ৰাউন্ড ৰিমুভ কৰিব পাৰা তাৰ পিছত তোমাৰ বৰ্ডাৰ দিব পাৰা ওকে এফেক্ট দিব পাৰা শ্যাডোজ দিব পাৰা তো বহুত ধৰণৰ অপচন আছে সো দিস ইজ ইনসার্ট ফটো ঠিক তেনেকে আমি টেবল আকৌ এড কৰিব পাৰো ইয়াৰ ভিতৰতো আমি টেবল এড কৰিব পাৰো এটা এটা হেনকুৱা কৰি পেলাই সো এইটো ভিতৰত where is the data on your table গোটেই টেবুলখন আমি সিলেক্ট কৰিব পাৰো সো এইটো এটা নালাগে তাৰ পিছত তোমালোকৰ এতে স্পাৰ্ক লাইনছটো নালাগে এইটো তোমালোকৰ চাৰ্ট হয় একচুয়ালি তো চাৰ্ট কেনে বনালে শিকিম এইটো নেক্সট ক্লাছত হেয়া কৰি শিকি যাম এখন চাৰ্ট বনাব পাৰা তোমালোকে এই ভ্যালুখিনি যে হ'ল এই ভ্যালুখিনিৰ পৰা এখন চাৰ্ট বনাব পাৰা অটোমেটিক পাই চাৰ্ট আছে লাইন চাৰ্ট আছে যেনেকে তোমাৰ ক্ৰিকেট চালে তোমালোকে দেখা পানো একডাল গ্ৰাফ আহে চাৰ্ট আহে গুটেখিনি গম পোৱাই চাগে তো এইখিনি অটোমেটিক্যালি তুমি ইয়াতে এক্সেলত ক্যালকুলেশনটো কৰিব পাৰিবা বহুতে ইজি হৈ যায় সো হেতু আমি ভালকে চাই দিম কালি হেয়া কৰি পেলাই তাৰ পিছত তোমাৰ সিমিলাৰলি ইনসাৰ্টত আৰু যদি আমি চাও টেক্সট বক্স আছে টেক্সট বক্স এনাখন আমি মই যদি ওৱৰ্ডত দেখাইছিলো আমি এনেকে ক্লিক কৰি দিম এটা বাকস আহি যাব য'ত এটা লিখিব পাৰো মই কিবা কিবি সাপোজ সিমিলাৰলি মই এটাই লিখিলো ৰঙালী বিহু বুলি বক্সটো সৰু কৰি দিলো বক্সটো এতিয়া এইটোৰ ওপৰত লৈ গলো ৰঙালী বিহু সো তেনেকুৱাকে এইটো তোমাৰ ইনসাৰ্ট হৈ গল টেক্সট বক্স সিমিলাৰলি যদি মই কিবা ৱেবসাইটৰ মই এটা লিংক দিব লাগে সাপোজ ধৰি লও facebook.com বা যিকোনো বস্তু ৱেবসাইট এটা মই লিংক এটা মই পেস্ট কৰিব লাগে যাতে মানুহটো ক্লিক কৰাৰ লগে লগে অটোমেটিক্যালি ৱেবসাইটটো গুচি যাব পাৰে সো তেতিয়া কি কৰিম এটা তোমাৰ বক্সটো খিলকে হাইপাৰ লিংক বুলি এটা আছে হাইপাৰ লিংকটো ক্লিক কৰি দিম এটা ক্লিক কৰাৰ লগে লগে এটা এড্ৰেছটো জাস্ট টাইপ কৰি দিলে হ'ল তাৰ পিছত নিজে নিজে এইটো ইয়াতে লৈ ল'ব সাপোজ মই www.facebook.com ওকে কৰিলো তেতিয়া দেখিছা তুমি লিংক এটা আহি গল এটো আকৌ এবাৰ দেখাইছো হাইপাৰ লিংক মানে হৈছে যিকোনো এটা ৱেবসাইট বা তোমাৰ ইমেইল আইডি বা তোমাৰ যিকোনো এটা তোমাৰ লিংক এটা যোনটো ৱেবসাইটত মানে অনলাইন আছে এই বস্তুটো সেই লিংকটো তুমি ইয়াতে কপি পেস্ট মাৰি দিব পাৰা নহলে নিজেও তুমি ইনসাৰ্ট কৰিব পাৰা টাইপ কৰি পেলাই এটো কৰিব কাৰণে সিম্পলি তুমি বক্সটো সিলেক্ট কৰিবা হাইপাৰ লিংক ক্লিক কৰিবা ইনসাৰ্টত গৈ পেলাই এড্ৰেছটো এটা টাইপ কৰি দিবা যেনেকৈ তোমাৰ এমাটো মই যোনটো দিলো ফেসবুক তেনেকৈ মই সাপোজ .google.com yes so এটো google.com এটা আহি গল এটা কোনবাই যদি এটা ক্লিক কৰে ডাইৰেক্টলি তেওঁলোকে গুগলত গুচি যাব এক্সেলৰ পৰা বাহিৰত ওলাই গলে so this is the hyperlink part এটা ইনসাৰ্টত ইখিনি হলে হৈ যাব তাৰ পিছত তোমাৰ পেজ লেআউট যোনটো আমি ওৱৰ্ডত চাইছিলো পেজ লেআউটত কি আছিলে সাইজ মিলাব পাৰি গুটে পেজখনৰ ওৰিয়েন্টেশন মিলাব পাৰি পেজখনৰ মাৰ্জিন মিলাব পাৰি
তাৰপিছত তোমাৰ বেকগ্ৰাউণ্ড এটা দিব পাৰি বেকগ্ৰাউণ্ড ইমেজ যদি দিয়া কিবা যদি বেকগ্ৰাউণ্ড ফটো এখন দিব লাগে মই গোটেই ডকুমেণ্টখনত এটা বেকগ্ৰাউণ্ড ফটো মই দিব বিচাৰিছো তো বেকগ্ৰাউণ্ড ফটো দিব পাৰো তাৰপিছত লগতে তোমাৰ এটা থাকিব প্ৰিণ্ট এৰিয়া মানে হৈছে কোনখিনি জায়গা তোমাৰ প্ৰিণ্ট কৰিব লাগে এটা সাপোজ ইখন বহুত ডাঙৰ ডকুমেণ্টখন আমি যদি চাম সৰু কৰি দিম আৰু বহুত ডাঙৰ যিমান দূৰলৈ চকু গৈছে সিমান দূৰলৈ এখন এক্সেল শীট আছে তো এটা মোক লাগে কোনখিনি মোক লাগে সাপোজ অকল এইখিনি বস্তু লাগে এইখিনি বস্তু প্ৰিণ্ট কৰিব লাগে সো এইটো কাৰণে তেতিয়া এই প্ৰিণ্ট এৰিয়াত ক্লিক কৰিলে সেট প্ৰিণ্ট এৰিয়া বুলি হৈ যাব ঠিক আছে তো অকল এইখিনি বস্তুহে প্ৰিণ্ট হ'ব বেলেগ একো প্ৰিণ্ট নহয় আকৌ এবাৰ কৈছো সেট প্ৰিণ্ট এৰিয়া মানে হৈছে যোনখিনি তুমি দোকানত নি পেলাই প্ৰিণ্ট আউট ওলাবা কি দেখাব লাগে অকল সেইখিনি পাৰ্ট যদি সিলেক্ট কৰিব লাগে সিম্পলি গো টু পেজ লেআউট প্ৰিণ্ট এৰিয়া সেট প্ৰিণ্ট এৰিয়া যদি মই এতিয়া প্ৰিণ্ট এৰিয়াটো অকল মুছি দিব লাগে তো ক্লিয়াৰ প্ৰিণ্ট এৰিয়া তো এটা ক্লিয়াৰ কৰি দিলে আকৌ তোমাৰ নিজাকে এইটো মই যেনেকৈ ইচ্ছা তেনেকৈ কৰিব পাৰিম Okay, now তোমাৰ ইয়াতে থাকিল সাইজ যেনেকৈ আমি এটা আসলে এটা বাই ডিফল্ট এটা লেটাৰ হৈ আছে মই A4 কৰি দিলো A4 সাইজত মিলি যাব প্ৰিন্ট আউট খিনি মিলি যাব প্ৰিন্ট আউট এৰিয়া খিনি মিলি যাব প্ৰিন্ট আউট কৰা টাইমত তুমি এক্সেলখন তোমাৰ ইচ্ছা মতে বনোৱাৰ পিছত প্ৰিন্ট আউট কৰাৰ আগে তুমি খিনি মিলাব লাগিব সাইজ মিলাব লাগিব ওৰিয়েন্টেশন মিলাব লাগিব ওৰিয়েন্টেশন মানে হৈছে তুমি প্ৰিন্ট আউটটো কেনেকৈ ওলাবা দীঘলৈকে ওলাবা নে তুমি এনেকৈ দীঘলীয়া মানে হৈছে পোৰ্ট্ৰেট নে তুমি ল্যান্ডস্কেপত ওলাবা ল্যান্ডস্কেপ মানে হৈছে তোমাৰ হৰাইজন্টাল কে মাৰ্জিন দিব পাৰা নৰ্মেল মাৰ্জিন কাহেৰে যোনটো ডায়াগ্ৰাম আঁকা আছে সেই ডায়াগ্ৰামটো চাই ল'ব পাৰা যে যদি মই প্ৰিন্ট ওলাও এনেকুৱা এটা সৰু মাৰ্জিন আহিব সাইডে সাইডে মাৰ্জিনটো ভিতৰত অকল লিখা যাব সো এটা মোক যদি মাৰ্জিন দিব নালাগে তেতিয়াহলে মই সাপোজ একদম নেৰো কৰি দিম একদম সৰু মাৰ্জিন আহিব যদি মই বহুত মাৰ্জিন লাগে তেতিয়াহলে ওয়াইড মাৰ্জিন দিম একদম মাজত লাগে বস্তুখিনি তেনেকুৱা এইটো অকল প্ৰিন্ট আউটত কামত আহে এইটো মন ৰাখিলে হ'ল লিখাত তুমি যেনেকৈ ইচ্ছা তেনেকৈ লিখি যাব পাৰা কিন্তু প্ৰিন্ট আউট কৰা টাইমত যে মাৰ্জিন আহিব না পেজখনৰ সাইডে সাইডে বৰ্ডাৰ এটা আহি যায় বাউণ্ডাৰী এটা আহি যায় সেইটো মাৰ্জিনৰ পৰা আহিব ইয়াতে এইটো ক'ত আছে এইটো তোমাৰ পেজ লেআউটত আছে মাৰ্জিন ওৰিয়েন্টেশন মানে পোৰ্ট্ৰেট আৰু ল্যান্ডস্কেপ বুলি ক'ব হেয়া কৰা ভাৰ্টিকেল হৰাইজন্টাল হেনেকৈ কৰিলে বুজি নাপায় সো পোৰ্ট্ৰেট মানে সিধা সিধি ভাৰ্টিকেল হেনেকুৱা টাইপ দীঘলীয়া আৰু ল্যান্ডস্কেপ মানে পথলীয়া সাইজ মিলাবা প্ৰিন্ট এৰিয়া দিবা কোনটো প্ৰিন্ট কৰিব লাগে বেকগ্ৰাউণ্ড ইমেজ এণ্ড সো হাইট আৰু উইথ অটোমেটিক্যালি মিলি যায় সো এইটো একো প্ৰবলেম টেনশন ল'ব নালাগে ফটো প্লেসমেন্ট যদি মই কিবা কৰিব লাগে এনেকৈ মই ড্ৰেগ কৰিব পাৰো ফটোখন টেক্সটৰ আগত পিছত নিব লাগে মইতো ৰাইট ক্লিক কৰিম যেনেকৈ ৱৰ্ডত আছিলে ঠিক তেনেকৈ ইয়াতে সব ব্ৰিং টু ফ্ৰণ্ট বুলি লিখা আছে ব্ৰিং টু ফ্ৰণ্ট মানে হৈছে ইয়াৰ ওচৰে পাছৰে যিমানখিনি বস্তু আছে সিহঁতৰ লগত এই ফটোখন ওপৰত আহিব এটা কাৰেন্টলি ওপৰতে আছে তুমি যদি মন কৰা এই ফটোখন যদি মই হেলো ওপৰত লৈ যাওঁ হেলো গায়ব হৈ যায় ইয়াৰ মিনিংটো হ'ল যে এই হেলোটোৰ ওপৰেদি মোৰ এই ফটোখন প্লেস হৈ আছে এবাভ কিন্তু মোক লাগে যে এইটো মই পিছত যাওঁ হেলোটো ওপৰত আহক সো সিম্পলি মই সাপোজ ইমেজখনতে নিলো ৰাইট ক্লিক সেন্ড টু বেক বুলি আছে সেন্ড টু বেক পিছফালে ঠেলি দিয়া ব্ৰিং টু ফ্ৰণ্ট আগলৈ লৈ আহা সেন্ড টু বেক পিছফালে পঠিয়াই দিয়া সেন্ড টু বেক যদি মই টিপি দিওঁ এবাৰ মন কৰিছে নে নাজানো মই আৰু এবাৰ যদি এয়া কৰো সেন্ড টু বেক সেন্ড বেকৱাৰ্ড স্ক্ৰীন হোৱা নাই মাজেদি আহিছে এইটো এইটো হোৱা নাই কিন্তু এইটো হ'ব লাগে মেইনলি এইটো চাগে হেড মাৰ্কছে বা কিবা হেয়া গোটেইখিনি মানে বেক চাইডে গুচি যাব টেক্সটটো আগত আহি যাব ঠিক আছে সো সিমিলাৰলি তুমি বাকি এইবিলাকো ট্ৰাই কৰিব পাৰা ইয়াতে যিমান যি আছে ধৰক কালাৰ আছে বেলেগ বেলেগ ধৰণৰ কালাৰ ইয়াতে এডজাষ্ট কৰিব পাৰা ফন্ট এডজাষ্ট কৰিব পাৰা স্কেলিং মানে হৈছে কিমান ভিউ আছে 100% হ'ব নে তোমাৰ 200% হ'ব মই যি এৰিয়াখিনি চাব বিচাৰো তুমি ইয়াতেও মিলাব পাৰা ৰাইট সাইডে তলৰটো জুমিং খিনি ঠিক আছে তাৰপিছত তোমাৰ এইটো এইখিনি হৈ গ'ল লেআউট পেজ খিনি ফৰ্মেটিংটো আছেই ফৰ্মেটিঙত তোমালোকে গোটেই যোনখিনি ৱৰ্ডত কোৱা গৈছিলে একজেক্ট সিমিলাৰ পিকচাৰৰ ফৰ্মেটিং মিলাবৰ কাৰণে এই গোটেইটো
ষ্টাইলিং খিনি আৰু ফটো ষ্টাইলিং খিনি মেইন কাৰেকশনছ বুলি আছে তাতে ক্লাছনত ক্লিক কৰিলে কি হ'ব ব্ৰাইটনেছ কমা বঢ়া কৰিব পাৰিবা ব্ৰাইটনেছ কম বেছি কৰিব পাৰিবা কালাৰ বদলাব পাৰিবা মেইনলি কিবা যদি এফেক্ট দিব আমি যোনটো ফটো এডিট কৰো মোবাইলত সেম হেনকুৱা টাইপৰ এটা ফটো এডিটিং টাইপৰো আছে আৰ্টিস্টিক এফেক্ট কিবা এফেক্ট এইবোৰ বেলেগ বেলেগ ধৰণৰ এফেক্ট দিব পাৰে এটা বস্তু ওকে সো পেজ লেআউটত ইমানখিনিয়ে হৈ যাব